ধনদাবী এনকাউণ্টাৰ আৰু সংঘাত আলফাৰ মতে ধনদাবীৰ ঘটনাও ভুৱা এনকাউণ্টাৰো ভুৱা ডিজিপি জি পি সিঙৰ সৈতে প্ৰত্যক্ষ সংঘাতত আলফা স্বাধীন ধনদাবী কেন্দ্ৰ কৰিয়েই এতিয়া নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠন আলফা স্বাধীন আৰু অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙৰ মাজত চলিছে সংঘাত ইতিমধ্যে আৰক্ষীৰ এনকাউণ্টাৰত গুলীবিদ্ধ হৈ চিকিৎসাধীন হৈ আছে হেম চেতিয়া নামৰ এগৰাকী ব্যক্তি আৰক্ষীৰ মতে আলফা স্বাধীনৰ নামত ধনদাবী কাৰ্যত জড়িত এইজন হেম চেতিয়া আৰক্ষীয়ে কৰাত্ত কৰিবলৈ চেষ্টা কৰাৰ সময়তে গ্ৰেনেড নিক্ষেপ কৰিছিল হেনো হেম চেতিয়াই প্ৰত্যুত্তৰত আৰক্ষীৰ গুলীত গুলীবিদ্ধ হয় হেম চেতিয়া ধনদাবীৰ কেৱল এইটোৱে ঘটনা নহয় ইতিমধ্যে ধনদাবী কৰি আৰক্ষীৰ জালত পৰিছে আন এগৰাকী মহিলাও পিছে আৰক্ষীৰ ভাষ্যৰ পিছতে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক কঠোৰ ভাষাৰে সমালোচনা কৰিলে আলফা স্বাধীনে ভুৱা এনকাউণ্টাৰ বন্ধ নকৰিলে জি পি সিঙক অসম এৰিবলৈ দাবী তুলিছে আলফা স্বাধীনে ইয়াকে লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে সিঙে কলে অসম চৰকাৰে মোক দৰমহা দিছে অসমক সুৰক্ষা দিয়াটো মোৰ কৰ্তব্য মোক কেৱল অসমৰে নহয় বেলেগ ৰাজ্যৰ উগ্ৰপন্থীয়েও দি থৈছে ভাবুকি মোৰ চাকৰি কালত প্ৰায় দেশৰ ভিতৰত যিমানখিনি ৰাজ্য আছে আৰু য'ত য'ত মেইন মেইন উগ্ৰবাদী সংগঠন আছে তেওঁলোকৰ পৰা মই এনেকুৱা ভাবুকি যোৱা 15-20 বছৰ ৰেগুলাৰলি পাই আহিছোঁ অকল অসমৰে নহয় বাহিৰৰো চ' সেইটো কাৰণে মই নাভাবোঁ যে সেইটো কোনো কিবা এটা ছিগনিফিকেঞ্চ আছে কাৰণ গভৰ্ণমেণ্টে আমাক দৰমহা দি আছে কিবা এটা কাম কৰিবলৈ আমি সেইটো কৰি আছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয় যিটো এটা অসমৰ উন্নয়নৰ কথা চিন্তা কৰি কথা কৈ আছে সেইটো যদি কোনোবা এটা সংগঠনে বিঘ্নিত কৰিবলৈ চেষ্টা কৰে বাই ৱে অফ এক্সট্ৰশ্যন বাই ৱে অফ ডিমাণ্ডছ এইটো জেনুইন হওক ভুৱা হওক এইটো মইতো হ'বলৈ নিদিওঁ আই এম ভেৰি ভেৰি ক্লিয়াৰ অন দেট মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো উন্নয়নৰ কথা কৈ আছে বিদেশৰ পৰা ইয়াত আহি যদি উন্নয়নৰ সম্ভাগী হয় আৰু তাৰপিছত যদি কয় যে মই ইয়াৰ পৰা যাব লাগে মই পিছদিনাই গুচি যাম উল্লেখযোগ্য যে উজনি অসমৰ বহু চাহ বাগিচাৰ মালিক আৰু ব্যৱসায়ীয়ে আলফা স্বাধীনৰ পৰা ধনদাবী পত্ৰ পোৱাৰ তথ্য পোহৰলৈ আহিছে কিন্তু এই ধনদাবী কাৰ্যক প্ৰকাশ্যে অস্বীকাৰ কৰিছে আলফা স্বাধীনে শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ সৈতে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট